দহদিন ফ্ৰীজৰ ভিতৰত মহাল্মীৰ মৃতদেহ কোনে হত্যা কৰিলে মহালক্ষ্মীক ঊনত্ৰিশ বছৰীয়া যুৱতীৰ লগত নৃসংখক ঘটনা শ্ৰদ্ধা হোৱাকাৰৰ ঘটনাৰ দৰেই অনুৰূপ ঘটনা এইবাৰ বেংগালুৰুত শ্বপিং মলত কৰ্মৰত আছিল ঊনত্ৰিছ বছৰীয়া মহালক্ষ্মী দাস ফ্রিজর ভিতরের পর ওলাল মৃতদেহর কেবাটাও টুকুরা ভয়াবহ সেই দৃশ্য দেখি বিকট চিয়র মাতৃ আর ভগ্নির প্রায় পাঁচ পূর্বে বেঙ্গালুরুত ভাড়া লই আসিল অকলে মহালক্ষ্মী অকমানি সন্তান আর স্বামীক এর পৃথকে থাকি লৈছিল মহালক্ষ্মীয় শপিং মলত কাম করে জীবন নির্বাহ করেছিল যুবতীগিয়ে কিন্তু কোনে হত্যা কৰিলে মহালক্ষ্মী দাসক স্বামীৰ সন্দেহ অশ্বফ নামৰ এজন যুৱকৰ ওপৰত নাপিত যাৰ লগত মহালক্ষ্মীৰ আছিল প্ৰেমৰ সম্পৰ্ক আৰু যাৰ বাবে স্বামী আৰু সন্তানক এৰি মহালক্ষ্মীয়ে অকলে থকাৰ সিদ্ধান্ত লৈছিল সেই সিদ্ধান্তই যে কাল হলী থকা ভাড়াঘর মালিক আর স্থানীয় কেবাদিনও দুর্গন্ধ পাই আসিল দিনে দিনে বাড়ি গে মহালক্ষ্মীক কল করার চেষ্টা করেছিল যদিও ফোন সুইচ অফ আছিল ঘৰৰ মালিকে খবৰ দিয়ে মহালক্ষ্মীৰ মাতৃক আহিল মাতৃ আৰু ভগ্নী খুলিলে কোঠাৰ দুৱাৰ আৰু ফ্ৰিজৰ পৰা ওলাই অহা পৰুৱাৰ দীঘলীয়া শাৰী দেখি সন্দেহ হোৱাত ফ্ৰিজৰ দুৱাৰ খুলি এটা প্ৰচণ্ড চিঞৰ মাৰে কিয়নো ফ্ৰিজটোৰ ভিতৰত আছিল মহালক্ষ্মীৰ মৃতদেহ সেই দৃশ্য আছিল অবিশ্বাস্য আৰক্ষীয়ে ক্ষীপ্ৰতাৰে চলাইছে তদন্ত মহালক্ষ্মীৰ স্বামীৰ সন্দেহৰ ভিত্তিত মহালক্ষ্মীৰ প্ৰেমিক আশ্ৰফক ট্ৰেছ কৰা হৈছে পশ্চিমবংগৰ পৰা ওলাই পৰিব প্ৰকৃত সত্য কিয় অশ্ৰফে হত্যা কৰিলে মহালক্ষ্মীক আপোনালোকেতো শুনিলেই এই ভয়ংকৰ কথাখিনি যি নেকি এগৰাকী মহিলাক ত্ৰিশ টুকুৰ কৰি ফিজত ভৰালে আপোনালোকে নিশ্চয় কথাখিনিৰ পৰা গোটেইখিনি কথা বুজিব পাৰিছে যি নেকি এই মহিলাগৰাকীয়ে এটা শ্বকিং শ্বপিং মলত কাম কৰে যি নেকি নিজৰ গিৰিয়েক আৰু সন্তানৰ পৰা তেখেত আঁতৰত আছে আৰু তেখেতৰ এজন ব্যক্তিৰ লগত পৰকীয়া প্ৰেম আছে আৰু নিজৰ গিৰিয়েকে সন্দেহ কৰিছে এই ভয়ংকৰ ঘটনাটো সেই ব্যক্তিজনে কৰিলে আপোনালোকে ভাবক আজিকালি পৰকীয়া প্ৰেমৰ কাৰণে কেনেকুৱা ভয়ংকৰ ভয়ংকৰ ঘটনা সংঘটিত হৈ থাকে এনেকুৱা কিছুমান ঘটনাও পোহৰলৈ অহা দেখিবলৈ পোৱা যায় যি নেকি পৰকীয়া প্ৰেম আছে বুলি গম পোৱাত যি নেকি নিজৰ ঘৈণীয়েকেও নিজৰ গিৰিয়েকক হত্যা কৰি পেলাই সেই পৰকীয়া প্ৰেম প্ৰেমিকাৰ লগত সম্পৰ্ক ৰখা দেখিবলৈ পোৱা যায় আৰু ঠিক সেইদৰে নিজৰ স্বামীয়েও যি নেকি নিজৰ ঘৈণীয়েকক হত্যা কৰা দেখিবলৈ পোৱা যায় পৰকীয়া প্ৰেমৰ কাৰণে সঁচাকৈ এই মানুহবিলাকে মানে কি খায় আমি খোৱা বস্তুবোৰ নাখায় নেকি তেওঁলোকৰ মাথাবোৰত কি কি কৰে নিজৰ সন্তান থকাৰ পিছতো নিজৰ গিৰিয়েক থকাৰ পিছতো আকৌ বেলেগৰ লগত প্ৰেম সঁচাকৈ বহুত বেছি দুখ লাগে আজি তাই কি পালে গোটেই জীৱনটোৱে শেষ কৰি পেলালে নহয় জানো কাৰণ এনেকুৱা ধৰণৰ ঘটনা আজিকালি প্ৰায়ে শুনিবলৈ পাই থকা যায় যি নেকি পৰকীয়া প্ৰেমৰ কাৰণে আজিকালি বহুত বেছি ভয়ংকৰ ভয়ংকৰ ঘটনা সংঘটিত হৈ থাকে যি নেকি এখন ঘৰ ধ্বংস হৈ যায় হয়নে নহয় কওক গতিকে এই ক্ষেত্ৰত যদি নিজে যদি সচেতন নহয় নিজে যদি এবাৰো নেভাবে তেতিয়াহ'লে এনেকুৱা ধৰণৰ ঘটনাবোৰ বাঢ়ি যাব কোনেও কেতিয়াও ৰোধ কৰিব নোৱাৰে গতিকে হত্যাকাৰীক ওলাই থাকিব এটাৰ পিছত এটা হয়নে নহয় কওক গতিকে এনেকুৱা ধৰণৰ কথা সঁচাকৈ শুনি থাকিলে বহুত বেছি বেয়া লাগে কাৰণ আমাৰ অসমতো এনেকুৱা ধৰণৰ ভয়ংকৰ ভয়ংকৰ ঘট ঘটনা আজিকালি সংঘটিত হৈ থাকে আপোনালোকে নিশ্চয় গম পাইছে যি নেকি বন্দনা কলিতায়ো শুনা পাইছিলোঁ কাৰোবাৰজনৰ লগতো প্ৰেম আছিলে যি নেকি নিজৰ গিৰিয়েক আৰু শাহুৱেক ফিজত ভৰাইছে মাংস বুলি আপোনালোকৰ নিশ্চয় মনত আছে সেই ঘটনাটোৱে দেশ জোকাৰি গৈছিল আৰু এনেকুৱা হৈ গৈছে আজিকালি মানুহে মানুহক মাৰিবলৈ অলপো চিন্তা নকৰে কিন্তু এই মহিলাবিলাকক মানিবলগীয়া কিন্তু দেই নিজৰ গিৰিয়েক আৰু নিজৰ সন্তান থকাৰ পিছতো আৰু বেলেগৰ লগত কেনেকৈ প্ৰেম কৰিবলৈ যাব পাৰে কেনেকৈ পলাই যাব পাৰে আৰু এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' আজিকালি ভাইৰেল হয় যি নেকি নিজৰ সন্তান আৰু গিৰিয়েক থকাৰ পিছতো বেলেগলৈ পলাই যায় তাৰপিছত গিৰিয়েকে কানি কুটি যি নেকি মানে কথা কয় ঘৈণীয়েকক ঘূৰি আহিব কয় হয়নে নহয় কওক তাৰে ভিতৰত এনেকুৱা কিছুমান আছে যি নেকি সহ্য কৰিব নোৱাৰি নিজেই আত্মহত্যা কৰে আৰু যি নেকি হত্যাৰ দৰে ভয়ংকৰ ঘটনা সংঘটিত কৰে হয়নে নহয় কওক সঁচাকৈ বহুত বেছি বেয়া লাগে গতিকে এই এইবোৰ যদি দূৰ নহয় পৰকীয়া প্ৰেম তেতিয়াহ'লে মানে এটাৰ পিছত এটা ভয়ংকৰ ঘটনা পোহৰলৈ আহিয়ে থাকিব হয় নে নহয় কওক গতিকে এগৰাকী মহিলাই যে নিজৰ গিৰিয়েক আৰু সন্তান থকাৰ পিছত যে বেলেগ পৰপুৰুষলৈ বিয়া হ'ব নোৱাৰে আৰু যে বেলেগ মহিলাই বিয়া পাতিব নোৱাৰে তেনেকুৱা এখন আইন আনিব লাগে নহ'লে এনেকুৱা ধৰণৰ হত্যা আৰু এখন ঘৰ ভঙা এনেকুৱা ধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হৈ থাকিব এইটো মই কোৱা কথাও নহয় বহুতে কমেণ্টতো এইটো কথাই কয় যি নেকি এনেকুৱা এখন আইন আনিব লাগে হয়নে নহয় কওক গতিকে এইটো এক প্ৰকাৰে অপৰাধেই কাৰো ঘৰ ভঙা কাৰো অধিকাৰ নাথাকে হয়নে নহয় কওক সঁচাকৈ বহুত বেছি দুখদায়ক এটা ঘটনা সংঘটিত হ'ল এনেকুৱা ঘটনা যি নেকি মানে শুনিয়ে বুকু কঁপি উঠে গতিকে বহুত বেছি বেয়া লাগে আৰু আপোনালোকৰ মতামত জনাবচোন মই সঁচাকৈ বহুত বেছি আচৰিত হৈছোঁ কাৰণ মানুহে মানুহক এনেকৈ তিজ টুকুৰা কৰিব পাৰেনে বাৰু ফ্ৰিজত ভৰাব পাৰেনে এই মানুহ নে সঁচাকৈ দানৱ ৰূপী পিখাচ এক মুহূৰ্ত হ'লেও পৰকীয়া প্ৰেম আচি যদি ভাল পোৱা নাছিলেনে যে এনেকুৱা ভয়ংকৰ এটা ঘটনা সংঘটিত কৰিলে সঁচাকৈ দে মানৱ ৰূপী মানে দানৱ মানে অসুৰ হয় অসুৰ হয়নে নহয় ৰাইজ কওক ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব বাই